সকলে চাকৰি নকৰে যিসকলে ব্যৱসায় কৰিব খোজে তেওঁলোকৰ বাবেও আমি চিন্তা কৰিছো আত্মনিৰ্ভৰ অসম আঁচনি এই আঁচনিৰ অধীনত যিসকল যুৱক যুৱতীয়ে চাকৰিৰ পৰিৱৰ্তে ব্যৱসায় কৰিব চৰকাৰে তেওঁলোকক দুই লাখ টকাকৈ আগবঢ়াব অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই তিনি বছৰ আগত দায়িত্ব লৈছিলো মুখ্যমন্ত্ৰী হোৱাৰ পিছতেই কভিডৰ বিভীষিকাই আমাক গ্ৰাস কৰিছিল আমি কভিডৰ সৈতে যুঁজিছিলো মোদী ডাঙৰীয়াই ভেকচিন দিছিলে সেই ভেকচিন আমি ৰাজ্যৰ চাৰে তিনি কোটি মানুহৰ ঘৰলৈ লৈ গৈছিলো আমাৰ অসমখনক কভিডৰ পৰা আমি নিৰাপদ কৰিছিলোঁ আৰু ক'ভিডৰ পিছত ৰাজ্যখনৰ উন্নয়নৰ বাবে আমি নিজকে নিয়োগ কৰিছিলোঁ আপোনালোকৰ মনত আছে ইলেকশ্যনৰ সময়ত আমি কৈছিলো যে বিজেপি চৰকাৰ যদি শাসনলৈ আহে আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম মোৰ কথা বহুতে বিশ্বাস কৰা নাছিল বোলে এক লাখ চাকৰি ক'ৰ পৰা হ'ব দৰমহা দিব টকা নাই আকৌ চাকৰি কৰ পৰা হ'ব আজি আমি প্ৰমাণ কৰিলো তিনি বছৰৰ ভিতৰত যে কথা দি আমি কথা ৰাখিব পাৰো আৰু এক লাখ চৰকাৰী চাকৰি আজি আমি অসমৰ যুৱক যুৱতীসকলৰ মাজত আমি নিয়োগ পত্ৰ দিব পাৰিলো এতিয়া চৰকাৰী চাকৰি কোনে পায় চৰকাৰী চাকৰি আগতে পাইছিলে মন্ত্ৰী বিধায়কৰ ল'ৰা ছোৱালী অফিচাৰৰ খোল খালী শালপতি ধনী মানুহৰ ল'ৰা ছোৱালীয়ে কাৰণ পাঁচ লাখৰ পৰা এক কোটি টকালৈকে ঘোঁচ দিব লাগিছিল এতিয়া চাকৰিৰ ৰিজাল্ট দিলে আপোনালোকে দেখা পায় টিভিৰ পৰ্দাত কোনোবা ঠেলা চালকৰ ল'ৰা কোনোবা ৰিক্সা চালকৰ ল'ৰা কোনোবা মানুহৰ ঘৰত কাম কৰি জীৱন আহৰণ কৰা জীৱন যাপন কৰা সেই কাম কৰা মহিলাজনীৰ ছোৱালী আজি চৰকাৰী চাকৰিৰ পৰিসীমা বদলি গ'ল এই ইলেকশ্যনৰ সময়ত মই বহুত জেগালৈকে গলোঁ পাঁচটা সমষ্টিৰ পঞ্চাছটা বিধানসভা সমষ্টিত গলো ডেকা লৰাই লগ পালে মোক সোধে যে মামা পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব তাৰমানে পৰিৱেশৰ পৰিৱৰ্তন চাওক এসময়ত মুখ্যমন্ত্ৰীক এই কথা নুসুধিছিল আজি মানুহৰ মনত আশাৰ সঞ্চাৰ হৈছে যে আমি ল'ৰা ছোৱালীক পঢ়োৱাৰ পিছত চৰকাৰী চাকৰি এটা পাব পাৰোঁ আজি মই শিৱদৌলৰ সন্মুখত পুনৰ ঘোষণা কৰিছো আমাৰ দেৱী দৌলৰ সন্মুখত পুনৰ ঘোষণা কৰিছোঁ এই শিৱসাগৰৰ ঐতিহ্যমণ্ডিত পবিত্ৰ ভূমিত আকৌ ঘোষণা কৰিছোঁ যে অহা এবছৰৰ ভিতৰত আমাৰ চৰকাৰে আৰু পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিব এক লাখ দি উঠিলো আৰু পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিম মোৰ মনত এটাই কথা অসমীয়া যুৱক যুৱতীৰ মাজত আশাৰ বন্তি গছি নুমাই যাব নালাগে আমাৰ যুৱক যুৱতীৰ মাজত আশাৰ বন্তি গছি জ্বলি থাকিব লাগে যিসকলে চাকৰি নকৰে যিসকলে ব্যৱসায় কৰিব খোজে তেওঁলোকৰ বাবেও আমি চিন্তা কৰিছোঁ আত্মনিৰ্ভৰ অসম আঁচনি এই আঁচনিৰ অধীনত যিসকল যুৱক যুৱতীয়ে চাকৰিৰ পৰিৱৰ্তে ব্যৱসায় কৰিব চৰকাৰে তেওঁলোকক দুই লাখ টকাকৈ আগবঢ়াব বেংকত যাব নালাগে সুদ দিব নালাগে দুই লাখ টকাৰ মাত্ৰ এক লাখ টকা আমাক ঘূৰাই দিব তাকো পাঁচ বছৰৰ পিছত মাহত মাত্ৰ দুহেজাৰ টকা কৰিম এক লাখ টকা ঘূৰাই দিব নালাগে সুদ দিব নালাগে আজি আমি চাকৰিয়ে হওক বেহা বেপাৰ হওক আজি অসমত আন্দোলন নাই আজি অশান্ত পৰিৱেশ নাই ল'ৰা ছোৱালীয়ে ৰাতি গধূলিলৈকে ব্যৱসায় কৰিব পাৰে দোকান খোলা ৰাখিব পাৰে আজি অসমৰ পৰিৱেশ পৰিৱৰ্তন হৈছে শ্ৰদ্ধা ৰাইজ যোৱা ইলেকশ্যনৰ আগতে আমি ৰাইজক কৈছিলো যে দুখীয়া আৰু মধ্যবিত্ত মানুহৰ লগত বিজেপি চৰকাৰ থিয় হব আমি কৈছিলো যে অৰুণোদয় আঁচনি আনিম মানুহে আমাক হাঁহিছিলে যে বেংকত এনেকে আঠশ ত্ৰিশ টকা পাব পাৰেনে আমি কৈছিলো নহয় আমি কৰি দেখুৱাম আৰু আজি আপোনালোকে দেখিছে অসমৰ ত্ৰিশ লাখ মহিলাই প্ৰতি মাহে বেংকত চাৰে বাৰশ টকাকৈ লাভ কৰে আজি মই আপোনালোকৰ আগত আকৌ ঘোষণা কৰিছো অখিল গগৈ গৌৰৱ গগৈ মিছা বুলি ক'ব কিন্তু শিৱদৌল দেৱী দলৰ আগত মোৰ মিছা কথা কোৱাৰ সাহস নাই শ্ৰদ্ধা ৰাইজ আজি মই আকৌ ঘোষণা কৰিছোঁ যে এই ইলেকশ্যনৰ পিছত অৰুণোদয় আঁচনি প্ৰত্যেক ঘৰে ঘৰে পাব এই আঁচনি মই আজি এই কথা আপোনালোকক ঘোষণা কৰিছো শ্ৰদ্ধা ৰাইজ ঘৰে ঘৰে পাব এজন দুজনে নহয় অসমত বাইষত লাখ ঘৰ আছে আৰু বাইষ্টি লাখ পৰিয়ালে অৰুণোদয় আঁচনি লাভ কৰিব এই প্ৰতিশ্ৰুতি মই আজি আপোনালোকক দিব খুজিছো শ্ৰদ্ধা ৰাইজ আমি এফালৰ পৰা কাম কৰি গৈছোঁ আজি আমি সিদ্ধান্ত লৈছো যে আমার যাক ছ আপনারে জানে যে মেট্রিকর রিজাল্ট দিব বিশ তিখের পিছত পাঁচ লাখ লড়িয়ে মেট্রিক পরীক্ষা দিয়ে তিন লাখ লড়িয়ে মেট্রিক পাস করে এক লাখ কলেজত যায় দুই লাখ কলেজত না যায় কিয় কলেজত না যায় আর্থিক অসুবিধা কোনোবাই পনেরো হাজার টকার এডমিশন দহ হাজাৰ টকা অহা যোৱা খৰচ তিনি হাজাৰ টকা কিতাপ ত্ৰিশ পঁচিছ হাজাৰ টকা মাক দেউতাকে খৰচ কৰিব নোৱাৰে এইবাৰ আমি কি সিদ্ধান্ত লৈছো যে লৰা ছোৱালীৰ দেউতাক মাক আছে তেওঁলোকে লৰাটোক পঢ়াব আৰু ছোৱালীটোক মামাই পঢ়াব এই সিদ্ধান্ত আমি লৈছো শ্ৰদ্ধা ৰাইজ প্ৰতিজনী ছোৱালীক আৰু লৰাক কলেজত আমি এডমিশ্যন বিনামূলীয়াকৈ দিম এডমিশ্যনৰ পিছত যিমান ছোৱালীয়ে কলেজত এডমিশ্যন ল'ব প্ৰত্যেকজনী ছোৱালীৰ বেংক একাউণ্টত আমি বছৰে দহ হাজাৰ টকাকৈ দিম আৰু সেই ছোৱালীজনী যেতিয়া ইউনিভাৰ্চিটি পঢ়িব তাইৰ বেংক একাউণ্টত আমি পঁচিছ হাজাৰ টকাকৈ দিম শ্ৰদ্ধা ৰাইজ বিজেপি চৰকাৰে ৰাইজৰ মাজত কাম কৰে ৰাইজৰ হৃদয়ৰ কথা শুনে আজি আমাৰ ইয়াত যিমান ব্যক্তি থিয় হৈ আছে প্ৰত্যেকৰে এটা পৰিয়াল আছে সেই পৰিয়ালটোৰ এজন মুৰব্বী ব্যক্তি থাকে এই মুৰব্বী ব্যক্তিজনৰ যদি বেমাৰ আজাৰ হয় মুৰব্বী ব্যক্তিজনৰ যদি ভগৱানে নকৰক মৃত্যুৰ মুখত পৰে পৰিয়ালটোৰ হা নচৰা অৱস্থা হৈ গৈ এইবাৰ চৰকাৰে কি কৰিব খুজিছে যে আমি প্ৰত্যেকটো পৰিয়ালৰ মুৰব্বী মানুহজনকৈ বিনামূলীয়া ইঞ্চুৰেঞ্চ কৰি দিব আৰু ভগৱানে নকৰক পৰিয়ালটোৰ যদি মুৰব্বী মানুহজনৰ বেমাৰ হয় পৰিয়ালটোৰ যদি মুৰব্বী মানুহজনক ভগৱানে নকৰক মৃত্যুৰ মুখত পৰে সেই পৰিয়ালটোৱে ইঞ্চুৰেঞ্চৰ পৰা কেইলাখমান টকা চৰকাৰৰ ঘৰত নোযোৱাকৈ লাভ কৰিব শ্ৰদ্ধা ৰাইজ আজি আমি কলৈকে চিন্তা কৰিছো ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দুৰ্নীতিৰ বিৰুদ্ধে যুঁজ আজি আমি পৰিয়ালৰ মূল মানুহজনৰ নিৰাপত্তা ছোৱালীজনীৰ শিক্ষা আজি আমি একো বিষয় এৰি দিয়া নাই তিনিটা বছৰ চৰকাৰ হ'ল এই তিনিটা বছৰ চৰকাৰখনে আমি এটা চৰকাৰৰ পৰিসংখ্যা বদলাই দিলোঁ মমতাময়ী চৰকাৰ কৰোণাৰ প্ৰতীক চৰকাৰ মানুহৰ যদি ছোৱালীৰ হাৰ্টৰ বেমাৰ হৈছে সেই হাৰ্টৰ অপাৰেচনো চৰকাৰে কৰি দিয়ে যদি কাৰোবাৰ ঘৰত বেমাৰ হৈছে আয়ুস্মান ভাৰতৰ কাৰ্ডো চৰকাৰে দিয়ে কাৰোবাক যদি লিভাৰ ট্ৰান্সপ্লাণ্ট লাগে তাৰো খৰচ চৰকাৰে চৰকাৰে বহন কৰে আজি আমি অসমত এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছোঁ দুৰ্নীতিৰ বিৰুদ্ধে আমি সংগ্ৰাম কৰিছোঁ তিনিশতকৈও বেছি চৰকাৰী বিষয়াই দুৰ্নীতি কৰোতে আমি জেল হাজোতলৈ পঠাইছোঁ আমি কাৰো লগত কম্প্ৰমাইজ কৰা নাই মিছন বসুন্ধৰা আঁচনি আনিলো প্ৰথমবাৰ বাৰ লাখ দ্বিতীয়বাৰ ছয় লাখ ওঠৰ লাখ মানুহৰ আমি মাটিৰ সমস্যা সমাধান কৰিলো স্বাধীনতাৰ পয়সত্তৰ বছৰ পিছতো মানুহৰ হাতত মাটিৰ কাগজ নাছিলে আমি এটকাও প্ৰিমিয়াম নোলোৱাকৈ মানুহৰ হাতত আমি মাটিৰ কাগজ তুলি দিবলৈ প্ৰচেষ্টা কৰিলো শ্ৰদ্ধা ৰাইজ আজি অসমৰ পৰিৱৰ্তন চাৰিওফালে উন্নয়ন শদিয়াত যদি ঢলা শদিয়াৰ ব্ৰীজ বগীবিলত আটাইতকৈ ভাৰতৰ ভিতৰতে সৰ্ববৃহৎ ৰেলৱে ব্ৰীজ আজি আমি অসমৰ চাৰিওফালে উন্নয়নৰ এক নতুন পৰিৱেশ নিৰ্মাণ কৰিলোঁ জিলাই জিলাই মেডিকেল কলেজ জিলাই জিলাই বিশ্ববিদ্যালয় জিলাই জিলাই ইঞ্জিনিয়াৰিং কলেজ আজি আমি অসমত ভাবিব নোৱাৰাকৈ উন্নতিৰ কাম হাতত ললোঁ এতিয়া আমি প্ৰস্তাৱ কৰিছোঁ আগতে কাজিৰঙা বিখ্যাত আছিল গড়ৰ খৰ্গ চুৰীৰ কাৰণে এতিয়া কাৰো সাহস নাই গড়ৰ খৰ্গ চুৰি কৰাৰ কাৰণ তেওঁলোকে জানে যে গড়ৰ খৰ্গ চুৰি কৰাৰ শাস্তি অতিকে ভয়াৱহ ভাবিব নোৱাৰা শাস্তি আমি দিব পাৰোঁ শ্ৰদ্ধা ৰাইজ এতিয়া আমি কাজিৰঙাত কি কৰিব খুজিছোঁ বানপানীৰ সময়তো যাতে ৰাস্তা পাৰ হওঁতে জীৱ জন্তুৰ মৃত্যু নহয় তাৰ বাবে আমি বত্ৰিছ কিলোমিটাৰৰ উৰণীয়া সেতু বনাবলৈ আমি সিদ্ধান্ত লৈছোঁ উজনি আৰু উত্তৰ অসম আৰু দক্ষিণ অসমৰ মাজত যোগাযোগৰ ব্যৱস্থা ভাল হওক বগীবিলৰ দলং হৈ গ'ল থলাখদিয়াৰ দলং হৈ গ'ল এইবাৰ আমি নুমলীগড় আৰু গহপুৰৰ মাজত সুৰংগৰ তলেদি চাৰি লেনযুক্ত ব্ৰীজ বনাবৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটা এটাকৈ আমি ৰাইজৰ কাম কৰিছোঁ ৰাইজৰ কথা শুনিছোঁ ৰাইজৰ কাম কৰিছোঁ